আজি দিনৰ 4:30 বজাত আমাক খবৰ দিয়ে আৰ্মি মেজৰ হোলমৰা আৰ্মি কেম্পৰ আৰু তেওঁলোকৰ ইণ্টেলিজেন্স ষ্টাফ আছে তেওঁলোকে আমাক জনায় যে এজন ভুৱা আৰ্মি আছে তেওঁলোকৰ আৰ্মিৰ নাম লৈ পেলাই মিছইউজ কৰি আছে খবৰ পোৱাত আমি যাওঁ মানুহজনৰ ঘৰ হোলমৰা গাঁও জিয়াবুল ইছলাম তেওঁ ঘৰত আমি সার্চ কৰোঁ সার্চ কৰোঁতে আমি কিছু আৰ্মি ড্ৰেছ কমবেট টুপি হল কেপ হল কমবেট জেকেট আছে লং পেণ্ট আছে বুট আছে জেকেটত তেওঁ নেম প্লেটত নাম লিখা আছে প্লাছ কিছু আমি ফটোগ্রাফস কালেক্ট কৰিছোঁ সিজ কৰা হৈছে সেই ফটোগ্রাফসত তেওঁ আর্মি ড্রেস পিন্ধি আছে আৰু তেওঁ আর্মিৰ পাছ দি আছিলে আর্মিৰ পাছ দি আছিলে যেটো অলরেডি ইনভ্যালিড হয় কিন্তু তেওঁ সেই বস্তুটো ঘূৰাই নিদি পেলাই এটো মিছইউজ কৰি আছে তেওঁ আর্মি কেম্পত কাম কৰিছিলে বোলে আগত এজ এ কুক হিচাপত তেওঁ কৈছে তো যিহেতু এটো এটা টাইম পিৰিয়ড থাকে সেই টাইম পিৰিয়ড লৈকে তেওঁ ইউজ কৰিব পাৰে এইটো বেলেগ ক'তো ইউজ কৰিব নোৱাৰে আৰু যেতিয়া টাইম পিৰিয়ডটো শেষ হয় তো সেই পাছটো উভতাই পেলাই জমা দি দিব লাগে সেইটো অভিযোগ দিছে ইণ্টেলিজেঞ্চে আমি আটক কৰি আনিছোঁ অধিক সোধপোছ কৰিম না বাহনখন জব্দ কৰা নাই বাহন জব্দ কৰা নাই আমি তেওঁ ইউনিফৰ্মখিনি জব্দ কৰিছোঁ প্লাছ পাছখিনি জব্দ কৰিছোঁ পাছপৰ্ট ফটো আছে কেপ আছে বেল্ট আছে বুট এখন আছে এযোৰ বুট আছে আৰু আৰু হেলথ কাৰ্ড দুটা আছে এইখন বাহনত নাছিলে কিন্তু এইটো তেওঁৰ ঘৰৰ পৰা আমি জব্দ কৰিছোঁ অন ডিউটি অন আৰ্মি ডিউটি লিখা আছে হয় আমি এতিয়া তেওঁক অধিক সোধপোছৰ কাৰণে আনিছোঁ আৰু অলপ পিছত আৰ্মি পাৰ্চন আৰু তেওঁলোকৰ ইণ্টেলিজেঞ্চৰ ষ্টাফ আহি আছে তেওঁলোকে এফ আই আৰ দিব আৰু তেওঁলোকৰ যদি ভিতৰত কিবা আৰু অন্য ইনফৰ্মেশ্যন আছে আমাক জনাব সেইমতে এফ আই আৰ দি তদন্ত হ'ব তেওঁলোকে আইনী ব্যৱস্থা লোৱা হ'ব